নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এক্সেলেঞ্চ কম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আপোনালোকে যদি এই চেনেলটোত প্ৰথমবাৰভাৱে ভিজিট কৰিছে, তেন্তে চেনেলটোত এটা লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নিশ্চয় নাপাহৰিব, কিয়নো এই চেনেলটোত অসমৰ বিভিন্ন জব আপডেটসমূহৰ লগতে ইয়াৰ আন আন আনুষংগিক দিশসমূহ অতি সহজতে আলোচনা কৰে। আজি আমি আলোচনা কৰিম গুৱাহাটী ইউনিভাৰ্চিটিত ওলোৱা কিছু পোষ্টৰ বিষয়ে, আৰু সেই পোষ্টৰ সময়সীমা মাত্ৰ 2 দিন দিছে, আৰু সেই পোষ্টসমূহ এনেধৰণৰ। ইয়াত দিছে আপোনালোকৰ ফিল্ড ৱৰ্কাৰ নাম্বাৰ অফ পোষ্ট এটা, আৰু স্কেল অফ পে হৈছে দৰমহা 15,000, আৰু কোৱালিফিকেশ্যন বিচাৰিছে প্ৰভেন ৰেকৰ্ডছ অফ 2 ইয়াৰ্ছ ফিল্ড এক্সপিৰিয়েঞ্চ ইন ব্ৰিডিং এণ্ড কালচাৰ অফ ইণ্ডিজেনিয়াছ প্ৰেচাৰ এজ ৱেল এজ পোন মেনেজমেণ্ট ইজ ৰিকুৱাৰ্ড বিচাৰিছে। তাৰপিছত এজ বিচাৰিছে আপোনালোকৰ 21 বা 45 বছৰ, আৰু হাউ টু এপ্লাই, আপোনালোকে এইটো অফলাইন মাধ্যমেৰে পোষ্ট কৰি পঠাব লাগিব, আৰু ইয়াৰ এড্ৰেছটো হৈছে ডক্টৰ দন্ধৰ শৰ্মা, প্ৰফেচাৰ এণ্ড প্ৰিন্সিপাল ইনভেষ্টিগেচন ডিপাৰ্টমেণ্ট অফ জুলজি গুৱাহাটী ইউনিভাৰ্চিটি। আৰু আমাৰ ডিছক্ৰিপশ্যনত ইয়াৰ এডভাৰ্টাইজমেণ্ট লিংকটো দিয়া হ'ব, আৰু ইচ্ছুক তথা অৰ্হতাপূৰ্ণ পাৰ্টীয়ে এই ঠিকনাটোত আপোনালোকৰ এপ্লিকেশ্যনসমূহ পোষ্ট কৰি পঠাব পাৰে। চ' এইখিনি আছিলে গুৱাহাটী ইউনিভাৰ্চিটিত ওলোৱা ফিল্ড ৱৰ্কাৰ পোষ্টৰ কিছু থূলমূল আভাস। চ' আগলৈ লগ পোৱাৰ আশাৰে আজিলৈ অনুষ্ঠানটি সামৰিছোঁ। ধন্যবাদ। জয় আই অসম।